নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই পৱন বৰদলৈ, সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আপোনালোকে গম পাইছে যে অসম চৰকাৰে অসম পুলিচৰ প্ৰায় 5,000তকৈ অধিক পোষ্ট উলিয়াই দিছে, বিভিন্ন নটিফিকেশ্যন ওলাইছে, বিভিন্ন বিভাগত খালী হৈ আছে। কোনটো বিভাগত খালী হোৱা নাই আপুনি সেইটো মোক প্ৰশ্ন কৰক। সেইকাৰণে হয়তো ভিডিঅ'টো আগবঢ়োৱাত অলপ দেৰি হ'ল। বিভিন্ন বিভাগৰ নটিফিকেশ্যন মই পঢ়ি আছিলোঁ। আপোনালোকে এতিয়া কনফিউজ নহ'ব, 15 তাৰিখে এপ্লাই ডেট আছে, 15 তাৰিখৰ পৰা এপ্লাই আৰম্ভ হ'ব। গতিকে এইকেইদিনত আপোনাৰ 7 তাৰিখৰ পৰা 15 তাৰিখলৈ আপুনি ভাবিব পৰা বহুত সময় আছে। আপুনি কোনটো বিভাগৰ বাবে আপুনি যোগ্য সেইটো বিষয়ে আপুনি ভালকৈ নিজকে আলোচনা কৰি নিজৰ ভিতৰতে নিজৰ মনৰ ভিতৰতে আলোচনা ভাবি লওক যে মই কোনটো বিভাগৰ বাবে মই বেছি যোগ্য। এতিয়া চাওক, ABUB সেইটোতো সকলোৱে দিব পাৰিব প্ৰিফাৰেঞ্চ, যিহেতু ABUB আপুনি ইণ্টাৰভিউ দিয়াৰ লগে যিটোত আপোনাৰ হাইষ্ট মাৰ্ক আহে সেইটোতে আপুনি চিলেকশ্যন হ'ব। ইয়াতো আৰু এটা কথা, কিছুমানে নতুন নতুন ল'ৰা ইয়াতে ধৰি লওক আপোনাৰ ইণ্টাৰভিউ দিবলৈ আহিব, তেওঁলোকে ABUB বিভাগটোনো কেনেকুৱা, UB বিভাগটোনো কেনেকুৱা সেইটো বিষয়ে ভালকৈ নাজানে। গতিকে যদি প্ৰিফাৰেঞ্চ দিয়াৰ ক্ষেত্ৰত হওক, যে ABUB মানে কিছুমানে এইটো জানে যে বন্ধুকেইটা থাকে লগত, আৰু UB মানে থাকে এইটো বুজি পায় যে ৰঙা টুপি। গতিকে সেইটো ভাবিলেই নহ'ব, ইয়াৰ লগতো আৰু বিভিন্ন কাম কাজ জড়িত হৈ থাকে। গতিকে সেই বিষয়ে আমি আলোচনা কৰি যাম পিছৰ ভিডিঅ'। এতিয়া আপোনালোকে গম পাইছে যে অসম চৰকাৰে প্ৰায় 5,000তকৈ যিহেতু অধিক পোষ্ট উলিয়াই দিছে অসম পুলিচ বিভিন্ন বিভাগত, কি ওলোৱা নাই? ABSI ওলাইছে, UBSI ওলাইছে, APRO SI ওলাইছে, থাৰ্ড গ্ৰেডৰ আৰু কিবা কিবি বেলেগো ওলাইছে অসম পুলিচৰ। তাৰ উপৰিও আপোনাৰ ফৰ্থ গ্ৰেডত ওলাইছে কাৰ্পেণ্টাৰ পৰা আদি কৰি প্লাম্বাৰৰ পৰা আদি কৰি কুকমেনৰ পৰা আদি কৰি পেলাই ইলেক্ট্ৰিচিয়ান পৰা আদি কৰি বিভিন্ন বিভাগত ওলাইছে, ড্ৰাইভাৰ ওলাইছে, আপোনাৰ চুইপাৰ ওলাইছে, ক'ত ওলোৱা নাই বুলি ক'ব পাৰিব। গতিকে আপোনালোকে ধৈৰ্য ধৰক, APRO ওলাইছে কনষ্টেবল, গতিকে কমিউনিকেশ্যনৰ পোষ্টো ওলাইছে। গতিকে সেই বিষয়ে আমি বিভিন্ন ভিডিঅ'ত আপোনালোকক নেক্সট ভিডিঅ'ত আপোনালোকক মই জনাই যাম যে কি কি বিভাগত কেনেকৈ আপোনালোকে যোগ্যতা অৰ্জন কৰিব পাৰিব, কেনেকৈ আপোনালোকে ছাকচেছ হ'ব পাৰিব। এতিয়া এটা কথাই হ'ল, আপুনি এপ্লাই কৰাৰ আগতে আপুনি ভালকৈ ভাবক যে মই কোনটো বিভাগত গ'লে মই সফল হ'ব পাৰিম। কিছুমান ল'ৰা ছোৱালী এনেকুৱা আছে যে ভালকৈ ABUBৰ বাবে যদিও প্ৰিপেৰেশ্যন কৰি আছে, ভালকৈ ৰানিং ইম্প্ৰুভ কৰিব পৰা নাই, গতিকে তেওঁলোকেতো কমপ্লিট বেলেগৰ লগত কৰিব নোৱাৰিব। গতিকে 8 পাছৰো চাকৰি ওলাইছে ফৰ্থ গ্ৰেডৰ, তেওঁলোকে হয়তো তাত যদি ভালকে মনোনিৱেশ কৰি পেলাই তেওঁ তাত যদি ভালকে ইণ্টাৰভিউ দিয়ে, হয়তো তাত তেওঁ চিলেকশ্যন পোৱাৰ সম্ভাৱনা বেছি থাকিব পাৰে। গতিকে প্ৰথম কথাটো এইটোৱেই যে আপোনালোকে 15 তাৰিখৰ পৰা এইকেইদিনত যি সময় পায় সেইদিনাখন আপোনালোকে নিজৰ মাজতে ভালকে ভাবি লওক যে মই কোনটো বিভাগত গ'লে ভাল হ'ব, আৰু ABUBটো আপোনালোকে প্ৰিফাৰেঞ্চ পাবই। লগতে বয়স যাৰ যাৰ আছে তেওঁলোকে SIও দিব পাৰিব। গতিকে কথাখিনি ইমানেই, আৰু বেছি দীঘলীয়া নকৰোঁ। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ, জয় অসম।